কি ভাবিছা কদ্ৰু কেৱল চাকৰি কৰি তুমি সংসাৰ গৰমটো খানিব খুজিছা জগতৰ কাৰো লেকেও ভূক্ষেপ নকৰে এই গৰুৰক মোৰ সন্মুখত হত্যা কৰি যাওঁ আক্রমণ কর এই রাজরানী রাতে
মানি চলাটো তোৰ কৰ্তব্য ক মোৰ আদেশ পালন কৰিব পাৰিবি নে নোৱাৰ বায়ু হৰবংশ বায়ু ভক্ত কষ্ট নকৰো বায়ু বেশ নয় তীক্ষ্ণ তৰোৱাল তোৰ পুত্ৰৰ গলত চেপি ডিঙিত বহুৱাই एक कला जननी गौरव हत्या কৰিব লাগে एक कला जननी गौरव हत्या কৰিব লাগে অসম্ভৱ जननी एक অসম্ভৱ হ'ব নোৱাৰে কদাপি শত্ৰু তুমি ৰাক্ষসী তুমি দানৱী আপুনি মনে মনে থাকক এই সকলো কথা কেৱল আপোনাৰ বাবে শত্ৰু তোৰ পুত্ৰ হত্যা কৰিব পাৰিবি নে নোৱাৰ আপুনি এবাৰকে জীয়াই থকা পৰ্যন্ত ভালটি গৌৰৱ মনে অনুষ্ঠিত কৰিব ভাই গৌৰৱ আমি এই নৰকপুৰীৰ পৰা আঁতৰি যাম এরা কেবল অত্যপরিত বিষ্ণু ভক্ত গৌরবকে এই চরিত্র বোধ কৰিব পৰা শক্তি আর হইলা প্ৰতিজ্ঞা পূৰণ কৰাৰ এই উপযুক্ত সময় হত্যাকৰ গৌৰৱ আপুনি মোক আৰু যে কেনে কথা নকওঁ মাতৃ পুত্ৰৰ প্ৰতি কিমান স্নেহ আপুনি জানো নাজানে বাইদেউ মোৰ অন্তৰ ঘৰাবলৈ চেষ্টা নকৰিবি যা তোৰ পুত্ৰ হত্যা কৰ যা তোৰ পুত্ৰ হত্যা কৰ গৌৰৱ ৰক্ষা কৰ যা শক্তি গৌৰৱ ৰক্ষা কৰ হরি
তুমি দেখিলা ভক্তি যোগ ভগবান তো তারে জ্বলন্ত প্রমাণ জননী এ মোর ষড়যন্ত্র নহয় এয়াই একমাত্ৰ সত্য প্ৰমাণ ধৰ্মৰ জয় আৰু কৰ্মৰ নাম শুনাচন কালিলৈ প্ৰভাততে তোমাৰ ডাকি পুত্ৰ গৌৰৱ মই ৰাজ্যভাৰ পৰিৱৰ্তন তোমাৰ সাক্ষাততে কালিলৈ মই মোৰ ৰাজ মুকুটে গৌৰৱকে হৰি মৰ্পণ বাহুকি তোমার জয় হোক তোমার জয় গান সদর দিশে মুখরিত হোক তাকে পুত্র চোখে গৌরবে উজ্জ্বল হোক দেবতার হে বাড়িল তাকে পুত্র করে
কেনে বাবুল যদি এই দৈক্ষকে মুক্তি পাবলই ভয় তোমারই প্রভুরি পুরীতে দৈক্ষকে জুয়াই যাব রক্ত গঙ্গা জলে এই রক্তকে মূল ধরে রক্তরে অংশু তুকি তুকি অল্প খোলা তুমি যতই এখন গর্ব স্থির করি তুমি কোন অপবাদন হবে এই দৈক্ষকে প্রতিশোধ লবই আরো সেই প্রতিশোধ ছাই এই দৈক্ষকে যত হাস্য করিব বলো লই বলাবো রাজকুমারী দৈক্ষ তই অপরাধী নহয় মই অপরাধী নহয় মই কৈছো মই অপরাধী নহয় মাহে সহ্য কৰিবলৈ যোৱাৰ বাবে মই অপৰাধী কিন্তু দাদা এই অপৰাধৰ বাবে মই দায়ী নহয় এনে কি সেই অপৰাধৰ বাবে মই দায়ী নহয় মাতৃৰ আগত নোৱাৰি অসত্য হৈ থাকিব মই সেই বিশ্ব নাথিনী ভক্তিৰ আগত পাহৰি গলো মই ৰাজদণ্ডৰ কঠোৰ নিৰ্দেশ নিৰ্ভয় মনেৰে আগবাঢ়ি গলো মই প্ৰাণসম ভাতৃক হত্যা কৰিবলৈ ইয়াত যদি মোৰ কিবা ভুল হ'ল মোক ক্ষমা কৰা না মোক তুমি ক্ষমা কৰি দিয়া ঠিক আছে ভগৱান এটা জনৰ ক্ষমতা সর্বত উৎসবার দলে মূল রাজনীতি অতিকে অভুল মূল প্রিয় ভক্তি হলেও ভুল সেই পরীক্ষা শিক্ষার ভাবে আজি মই খুব রামদণ্ড রাধে রামদণ্ড মোৰ সকলো অপৰাধ মাৰ্জন কৰা দাদা ক্ষমা কৰা তুমি ক্ষমা কৰা তুমি ভয় নাই মোৰ সেই স্বাস্থ্যৰ ভাৱে এয়াই উত্তম শাস্তি ক্ষমা কৰা দাদা ক্ষমা কৰা লৈ যাব প্রাণদণ্ড হয় গৈ প্রণাম প্রাণদণ্ড দিয়া ইমান সহজ নহয় বাচা এয়া তোমার স্নেহর রাজ্য নহয় জানি ইয়াত মাতৃ পূজার কোনো ঐক্য নাই গর্ভধারণ মাতৃ কোনো দাবি নাই এই কঠোর আর জটিল বাচা বাপুকি তই যদি ৰজা হৈ দক্ষকক শাস্তি দিব পাৰ তেন্তে শত সহস্ৰ সন্তানৰ প্ৰসৱ বেদনা মই সহ্য কৰিছো ময়ো সমগ্ৰ নামটোলে মখানৰ পৰিণত কৰিব পাৰিম বাপুকি
কৰিবলৈ বাকী আছে কৰিবলৈ কিবা বাকী আছে তুমি বাল্য শিশুৰ ওপৰত হস্তাঘাত কৰিবলৈ বঞ্চিত নহলা তোমাৰ কোনো দয়া নাই তোমাৰ কোনো ক্ষমা নাই আছে মাথো হিংসাৰ নাম এই লৈ যাত্ৰা রামদন্দ হয় ওই প্রধান বাকুকি জানো জানো মই কোন জানো তুমি মোর গল্প থাকে মাতৃ কিন্তু তোমার মুখ দেখে মোর সমস্ত শরীর কলুষিত হয় মাতৃ জননী বলি সম্বোধন করিলে মুখ সমস্ত পাপে আরম্ভণি ভরে পাত্র বাকুকি মই ঠিক কৰিছিলো কেৱল তহঁতৰ বংশৰ বাবে জননী তোমার দুঃখামৎকারী বচন বাপু কিরঙ্কর গলা বনোয়ারে জননী তোমার সেই দুঃখামৎকারী বচন এই বাপুকে হতবার ঘরে পরঘাত পাত্র রামদন্দ জননী তোমার ঘরে অন্যর সন্তান আছে দেবী মায়াবী কোনে তোমার দুর্ভাগ্য ভক্ত শুনিয়াছি ভাগ্য বিনা হে মাটি তুমি আমার জানো পুত্ৰৰ পৰিপাল কৰিবাৰ পুত্ৰৰ পৰিপাল কৰিবাৰ বিনয়া এই স্থানলৈ তই কিয় আহিলি বাৰে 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 মই মুক্তি কৰি দিব নোৱাৰো আহিলে ভক্ষকক মই মুক্তি কৰিব নোৱাৰো আহিলেও হে বাপু আজি সৃষ্টি ধ্বংস হওক তোমার সময় পরিচয় তুমি আঁতৰি যোৱা আহিলে তুমি পুৰা সহায় কৰা আঁতৰি যোৱা আহিলেও আঁতৰি যোৱা কি চাইছ লৈ যা পক্ষকক ৰামদণ্ড হৈ গৈ পৰা লৈ যা জাতি পুত্ৰ হলেও হত্যা ধৰিবলৈ শক্তি মোৰ আছে আৰু তুমি মোৰ বিৰুদ্ধে কিন্তু কিয় দাদা মুক্তি দিয়া দাদা বেশ বেশ আৰাম যদি মোক পৰাস্ত কৰি তক্ষকক মুক্তি কৰি লৈ যোৱা এয়া যুদ্ধ কৰিব Pili down,
ভুল থাকে নাই কোৱা কোৱা তুমি কিয় কথা কৰাকৈ মেজৰ জানো কৰবাত জয় কোথায় ভাই করব ওই তো বলবি সালটা পালিত আমি তো রষ্ট সে তো বলে জানি খবর দিয়ে পুত্র বলা দিলে আনে এই অসম্ভব আমি কি করি রাখিব হেতু পুত্র বলে না বন্দী করিয়া